ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডত জড়িত তিনিজনক আটক কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে নিশা আটক কৰা হৈছে তিনি ছাত্ৰক পিএমজিবি হোষ্টেলৰ পৰা আটক কৰা হৈছে তিনি অভিযুক্তক আটক কৰা হৈছে প্ৰাণজিত বৰুৱা নিৰঞ্জন ঠাকুৰ সীমান্ত হাজৰিকাক মূল অভিযুক্ত ৰাহুল ছেত্ৰী ঘৰটো আৰক্ষীয়ে চলাইছে অভিযান সমগ্ৰ বিষয়টো সন্দৰ্ভত কঠোৰ হোৱাৰ নিৰ্দেশনা দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে তৎপৰ হৈ পৰিছে ডিব্ৰুগড় প্ৰশাসন এই ঘটনাটোৰ সৈতে জড়িত হৈ থকা তিনিগৰাকী ছাত্ৰক এই মুহূৰ্তলৈকে আটক কৰা হৈছে আমি নামসমূহ জনাইছো ক্ষিপ্ৰতাৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছে মুখ্যমন্ত্ৰীগৰাকীৰ এটা টুইট আৰু তাৰ পাছতে তৎপৰ হৈ পৰিছে ডিব্ৰুগড় আৰক্ষী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডত জড়িত তিনিজন ছাত্ৰক আটক কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে নিশা আটক কৰা হৈছে তিনি ছাত্ৰক পি এন জি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।